জালা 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 অলপ বেছিকে দিবি দে মই জালা আমাৰ কঠালৰ গুটি অলমোষ্ট ৰেডি মাহঁতে খাই দে কথা শুন তই পিছত খাবি একেবাৰে হোৱাৰ পিছত হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই নিউ ব্লগ আৰু আজি ব্লগটো একদম স্পেচিয়েল হ'ব কাৰণ আজি আপোনালোকক এটা মানে বস্তু ৰেচিপি নহয় ঠিক এটা মানে এটা পিটিকা এটা জুতিৰ কথা ক'ম ধুনীয়া এই বতৰতে লাগা আৰু বতৰটো ইমান বেছি সুহানা হৈ আছে মানে বৰষুণ পৰি আছে এতিয়াও পৰি আছে কিনকিনকে দেখিব পাৰে টুপ টুপকে পৰি আছে মোবাইলটো জিকিলা তথাপিতো ভাবছো বৰষুণতে ষ্টাৰ্ট কৰি দিম মানে আমতিৰ হাত পৰব আৰু সেইকাৰণে এইকেইদিন পুৰা বৰষুণ পৰি আছে আজিও নেৰা নেপেৰা একদম মানে দীপিৰা ভাত চাত খাই লৈ উঠিলো উঠি কিনে মানে ভিডিঅ' কৰিম বুলি ভবা নাছিলো কিন্তু হঠাৎ প্লেন হৈ গ'ল মানুহৰ জীৱনটো আৰু কি আৰু গাছটো ভাততে ভালকে তো চাৰিওফালে বৰষুণ পৰি একদম পানী পানী হৈ গৈছে হলেও মানে আমি ইদিনা তামোল পুতলো তামোল খিনিৰ কাৰণে ভাল হব নাকি গাপা তামোল খিনি ধুনীয়াকে লাপকে গজব এতিয়াও কিন কিনকে পৰি আছে একদম ধুমুহা বৰষুণৰ বতৰত এনে পকৰি খাই কিবা খাই বহুত বেছি ভাল লাগে কিন্তু এটো জুতিও বহুত বেছি ভাল লাগে আপোনালোকক দেখাই দিম ঘৰৰে বস্তু কৈয়ে দিম নেকি অধিকা বুকি আছে আমাৰ স্পেচিয়েল বস্তুটো হল এইটো কঁঠালৰ গুটি আৰু কঁঠালৰ গুটি পুৰাৰ এটা ধুনীয়া পিটিকা এটা ৰেচিপি আছে আপোনালোকক কম মই লাহে লাহে আমাৰ মায়ে এতিয়া ভাজি আছে ফাৰ্ষ্ট মাই লাহে লাহে আৰু সেই কঁঠালৰ গুটি গাইছ কোনোবা কমেণ্ট দিব লাগে যদি আমি টপলা কৰি কৰি দি পঠা মানে আমি প্ৰত্যেক বছৰে কঁঠালৰ এনে ছিজনত ইমান বেছিও কঁঠাল লগা নাই যে দুনিয়া খাব পাৰিম কিন্তু আমাৰ কঁঠালডাল বহুত বেছি মিঠা জাক জাক দিছো সকলোৱে কয় মন প্ৰাণ বোলে ভৰি গৈছে ইমানে বেছি হয় আৰু গুটিকেইটা ইমান ধুনীয়া কিবা এটা বেলেগ টেষ্ট আছে গুটিকেইটাৰ আৰু প্ৰত্যেক বছৰে খাওঁ এনে কঁঠালৰ গুটি পুৰি কিনে নিমখ জ্বালা সানি পুৰা আম টেঙা জিনকে জ্বালা মচলা কৰি খাওঁ কঁঠালৰ গুটিয়ে ভাল লাগে যিহেতু বৰষুণ পৰি আছে তাতে আৰু একদম চনেপে চুহাগা সেইকাৰণে আজি মাই বানি আছে সেইকাৰণে হঠাৎ আৰু এতিয়া মানে নিমখ টেঙা জ্বালা অলপমান লেবু টেঙা আঁতি কিনে পুৰা পিটকি কিনে খোৱাৰহে কথা আৰু পুৰা টেষ্টি আৰু এইকেইটা আজি আমাৰ ঘৰৰ ফিৰিঙে জ্বলা ফ্ৰেছ চিঙিছো অলপ আগতে মানে চিঙি আনিছো ঘৰৰ এইকেইটা ওলাইছে আৰু আছে গাছত কিন্তু পিছত চিঙিম এতে অলপমান বাঁহৰ গাজা টেঙা দি কিনে ফিৰিঙি জ্বলাৰ আচাৰটো বানি কিনে খাই খুব বহুত বেছি ভাল লাগে কিন্তু বাঁহৰ গাজা ওলা নাই এইকেইদিন সেইকাৰণে বনাব পৰা নাই ইমান বেছি ধুনীয়া মস্ত টেষ্টি ফিৰিঙি জ্বলা খাই কোনে কোনে ভাল পায় ক'ব মই ভাতেদি পাঁচটা ছয়টা সাতটা আটাইকে আমাৰ দহটা আৰু তো মানে জেদ চেদ লাগলি বিছটামান খাই দিব পাৰিম নাই হল না ভাজা মানে কি কঁঠালৰ গুটিটো কিবা আলু টাইপৰ বস্তু আমি মাংসটো দিম মাহৰ দালিটো দিম কঁঠালৰ গুটি ভাজো আলু নিচিনা সৰু সৰুকৈ খিচখিচকে কাটি মানে তেল বেছিকে দি কিনে ভাজি কিনে খাই বহুত বেছি ভাল লাগে কঁঠালৰ গুটি পুৰিও খাব পাৰি কঁঠালৰ গুটি বইল কৰি কিনে পিটকি কিনে তাৰে আঞ্জাটো মাছেদি বহুত বেছি টেষ্টি তাৰপিছত আৰু কঁঠালৰ গুটি ইনকে যিটো কেৰাহী তেনেকে ভাজি আছে সেইটো মানে কঁঠালৰ গুটিটো ক'ত নাই যে হয়তো হয় মানে আলু নিচিনা আলুৱে বুলি ক'ব পাৰি আলু লাইক মই মস্ত পাম পাৰ্চনেলি কঁঠালৰ গুটি আই লাভ ইট আৰু আমাৰ অমিতা আৰু আমাৰ তেজপাত আন্ধ দিছো এনেকে থৈ দিছো শুকাব শুকালি মানে চবতে মাংস চাংসই দিম হাঁহত মাংস ভাজা তৰকাৰীত কথে নালাগে তেজপাত আমাৰ কঁঠালৰ গুটি অলমষ্ট ৰেডি মানে ৰেডি আছে তথাপিতো মায়ে এনেকে থৈ দিছে আৰু অলপ সিজাক বুলি আৰু এইবিলাক ইমানবিলাক আছে এইগিলানো মায়েৰো কম হাত নহয় দে বাপা এই গৰমে গৰমে এখেৰে কিনে থব অৱস্থা হাতে দেখাইছে দেখাংতে গলি গেছি পুৰা টেপল যায় দেখিছি না এই ভিতৰৰ পৰা দেখিব পাৰে একদম পুৰা আয়ো অ মাইকে খাই আছিলি নেকি আৰু আৰু এইখিনি বদবা দৰকাৰ নাই এনেকে পিটকিলিয়ে বতা যাব ঠিক সময়তে কঁঠালৰ গুটি হৈ গেল বৰষুণো পৰি আছে আৰু নিমখ দি খালে বেছি ভাল লাগব ইমান বেছি টেষ্টি আজি ভালে লাগছে কালি বেছিকে বনাবি দে মা ইমান বেছি সফট একদম কিবা সেই যে পুৰা আলু এন পাই নহওঁতে খাই কথা শুন তই পিছত খাবি একেবাৰে হোৱাৰ পিছত বৰষুণ আহিছে আমাৰ মায়ে আৰু আপাৰ দুটা এৰাত লাগি গৈছে মই নৰো কাৰণ মোক মস্ত পুৰে জ্বলা ফুটিয়াই গেল বোধ হয় এ এখেৰা পাই নৰি না আমাৰ ইমান গলছি থৈছি না নাই চেলাবা গাইছ ইমান চেলাওঁতে টাইম লাগে তোমালোকৰো খাও খাও লাগি গৈছে মোৰ হয় এইখিনি হ'ল চেলাৱা আৰু হ'ব বাকী আছে কম জল্দি জল্দি হাত ফেৰো মই যে হাতখন পুৰে কোমোলা হাত সেইকাৰণে মই চেলাবা নৰো তোমালোক দুটাই চেলাচোন
ইনকে জিমানে বৰখন পৰি থাকিব মই মানে টুপনি মাৰি থাকিব মন যাব এখানে তালা তালি কৰা আৰু টুপনি মাৰিব লাগে হয় না হয় গাই এনা বতৰত যদি টুপনি নামৰ কি খাম মাৰি এতিয়া এখিনি মই ভাঙো ভাঙি কিনে নিমক তেল হালধি জি লাগে দি মাৰো তো এতিয়া এখিনি এনাকে ধুনিয়াকে হানি লওঁ বেছি পিটকিলো খাই ভাল না লাগব বৰখনৰ বতৰত আৰু এনাকে হানি কিনে খাই মজা টেষ্টিয়ে লাগব আৰু এখিনি দেখিব পাৰে ইমান বেছি সফট ইমান ধুনিয়াকে ফালা যায় গতাই নিপিটকো কাৰণ অলপমান নিমক এনকে লাগি থাকিলে আৰু শুনা শুনা খাই বহুত ভাল লাগে কলা মলা কৰি আনছি বতৰ একেবাৰে তো কথালৰ গুটি দিয়াৰ কাৰণে নেমু টেঙা পিয়াজ দালাইছ ৰেডি আৰু নিমক আৰু মিঠাতেল লৈ গেল এত মানে ভাল মিঠাতেল এত দিম তো এতিয়া মিঠাতেল যাব ইয়াতে কমন আৰু পিয়াজ যাব মাই তুমি জালাগিতা পিটকি কিনে দি লগতে কলা নিমক নেমু টেঙা জালা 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 লা বেছিকে দিবি দে মাই জালা আর ইফালে ইমান ধুনিয়া বরখুন আহি আছে গাইস আর এই বরখুনর বটরত আমার পিটিকনি ইজ রেডি কিবা কত তো আন্ধার মুন্ধার করে দিছি কলা কলা দেখো অলম নিমক লগত নেমু টেঙা সুলি খালি বেছি লাগা এখিনি টাইম 7টা হে বাজিল আর 7টা বাজতে গধুলা হয় সকলে জানে ইমান বেছি বরখুন আহি আছে একদম আকাক সাকাক আন্ধার করে দিছি গধুলা হয় লাগি আছে তো তাড়াতাড়ি খাই লম লাইন তো কিছু যাব পারে ইমান বেছি হেরি হছি ছাস তাস দিন মোবাইলত ফালকে তো আমার কথালর গুটি রেডি হয়ে গেল অলসো রেডি আর লগতে বরখুনর বতর ধুনিয়া ধুনিয়া কথালর গুটি টেস্টি টেস্টি বাইরত খাম বলে ভাবছিল কিন্তু বাইরত ইমান বেছি বরখুন নরা সেই কারণে ভিতরত আনি গেল গাইস এটা একদম টেস্টি টেস্টি খাই লম আর নেমু টেঙার রসর হইতে বরখুন বেছিয়ে হয়ে আছে একেবারে তুফান আহে নাকি আর আমার কথালর গুটি অলমোস্ট শেষ দেখবারে একটাই মানে আছে কিন্তু বরখুন এরাই নাই আর আমার এপা এবার বতি আছে সি বলে বতি কিনেও খাব দেয়ার গাছ তো কথাল খাই তখন জ্বালা লাগলে বুটি খাই আর আজির ভিডিওতে ইমানখানি তাহা করো নেক্সট ভিডিওত লগ পাম বাই বাই Umre sari